কবিতাৰ শিৰোনাম ন কইনা। যিদিনাৰ পৰাই তেওঁ মোক পিন্ধালে ৰঙা ৰঙৰ আৱেশ, মই হেঁপাহ পলোৱা পৰ্যন্তলৈ তেওঁ মোক দি যায় ৰঙা ৰংবোৰ আৰু বৰণ নহলোৱা হৃদয়খন। এই ৰঙীন প্ৰাপ্তিৰ হাঁহিত মই প্ৰতিদিনেই হৈ থাকোঁ উৎসাহী উদ্যমী। জীৱন যৌৱনৰ শীতল ছাট যেতিয়া বুকু উদঙাই প্ৰতিটো পৃষ্ঠাই বিৰতি লয়, মই অধ্যয়ন কৰোঁ কৃষ্ণচূড়াৰ ফুলৰ দৰেই। যেতিয়া কেনভাছত সাজি লওঁ মোৰ আকাশ, মোৰ কোলাত নিঃশব্দে শুনি ৰওঁ বাৰিষাৰ গান।